নিউজ 18 অসম নর্থ ইস্টৰ ফেসবুক ডিজিটেল পেজলৈ সকলোকে স্বাগতম জনাইছো। আজি মহা অষ্টমী আৰু নবমী পৰিছে আৰু এই মুহূৰ্তত মই সকলোলৈকে শারদীয় দুর্গোৎসৱৰ শুভেচ্ছা জনাইছো। মই বৰ্তমান উপস্থিত আছো শিবসাগৰৰ ঐতিহাসিক দেৱী দলত। 17শ শতিকাতে স্থাপন কৰা এই ঐতিহাসিক দেৱী দললৈ আজি অগণন ভক্তৰ সমাবেশ হৈছে। অগণন ভক্ত আহিছে বিভিন্ন প্ৰান্তৰ পৰা আৰু চাকি বন্তি প্ৰজ্বলন কৰিছে, হাঁহ ছাগলী উৎসৰ্গা কৰিছে। মই পোনপ্ৰথমে আজি কি ধৰণে দেৱী দলত পূজা ইয়াত অনুষ্ঠিত কৰা হৈছে, পূজা কৰা হৈছে, মই সেই বিষয়ে প্ৰথমে জানিব বিচাৰিম। ইয়াত দেৱী দল কমিটিৰ বিষয়ববী আছে, আজি কি ধৰণে ইয়াত পূজা আছে? আমি আজি পুৱা ৫:15 পৰা আমাৰ মহাষ্টমী পূজা হ'ল। যিহেতু আজি অষ্টমী আৰু নৱমী একেলগে পৰিছে আৰু আমি লগে সন্ধি পূজা কৰিলোঁ। 11 বজাৰ পৰা নৱমী পূজা হ'ব, মহানৱমী পূজা হ'ব আৰু লগতে আমাৰ বৰবলি যিটো কয় বৰবলি হ'ব, এই মণ্ডপতে হ'ব, 9 বজাৰ পৰা আৰম্ভ হ'ব। ইয়াৰ জনালে কি ধৰণে পূজা কিমান সময়ৰ পৰা হৈছে? আৰু মই দেখুৱাইছোঁ হাতে হাতে শৰাই লৈ নৈবদ্য লৈ এনেধৰণেই মা ওচৰত উৎসৰ্গা কৰিবলৈ আহিছে ভক্তপ্ৰাণ ৰাইজ। মই ইয়াৰ মাজতে ভাষ্য ল'ম। বাইদেউ ক'ৰ পৰা আহিছে? মই ইয়াৰে হয়। কি ক'ব আজি মহাষ্টমী দিনটো? আজি গোটেই চবৰে ভাল হওক, লগতে ঘৰখনৰ কাৰণেও আহিছোঁ, প্ৰত্যেক বছৰে দিওঁ, সেইটোৱে আৰু। হয়, সকলোৱে মংগল হওক এই কামনাৰে আহিছে। আচলতে এয়া মই দেখুৱাইছোঁ হাতে শিৱসাগৰৰ এই ঐতিহাসিক দেৱী দলত ভক্ত লানি নিচিকা শাৰী মই দেখুৱাইছোঁ, জানিব বিচাৰিম। আৰু বাইদেউ ক'ৰ পৰা আহিছে? কি ক'ব আজি এই দিনটো? আজি মানে ভালে লাগিছে, আহি সকলোকে দেখুৱাইছোঁ আৰু ভগৱন্তৰ ওচৰত মনোকামনা পূৰ্ণ কৰিব। হয়, এয়া দেখিছে শিৱসাগৰৰ ঐতিহাসিক দেৱী দলৰ পৰিৱেশ। শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ। আপোনালৈ শুভেচ্ছা থাকিলে। আজি দিনটোত মানে মই প্ৰতিবছৰে আহোঁ ইয়াতে, প্ৰতিবছৰে মই শৰাই এখন বা চুৰ্ণী এখন দিওঁহি আৰু। হয়, এয়া দেখিছে হাতে হাতে চাকি বন্তি লৈ এনেধৰণে ঐতিহাসিক দেৱী দললৈ আহিছে অগণন ভক্ত, প্ৰতিকূল বতৰ নেওচি। আৰু আজি যিহেতু মহা অষ্টমী, ছাগলী হাঁহো ইয়াত উৎসৰ্গা কৰিবলৈ আহিছে। মই ইয়াৰ মাজতে আৰু ভাষ্য ল'ম। ইয়াৰ এগৰাকী আহিছে, বাইদেউ দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছে। আজি দিনটো কি ক'বা, ভাল লাগিছে, মই পুনৰ এই পৰিৱেশ দেখুৱাব বিচাৰিছো। এগৰাকী আইতা দেখিছো হাতত হাঁহ লৈ আহিছে দেৱী দললৈ, আৰু শুভেচ্ছা জনাইছো। ধন্যবাদ। আজি কি উৎসৰ্গা কৰিবলৈ আহিছে? মই হাঁহ আহিছো, মই বছৰি আহোঁ, 97ৰ পৰা আহোঁ। এই মুহূৰ্তত কি ক'ম, মই যিখিনি তেখেতৰ গুণানুকীৰ্তন কৰি মই যিখিনি উপকাৰ পাইছোঁ তাক মই কোনো জীৱনত পাহৰিব নোৱাৰোঁ। তেখেতৰ আশীষ লৈ মই বছৰি বছৰি যি মনৰ কামনা কৰোঁ তেখেতে মোৰ মনৰ কামনা পূৰ্ণ কৰিলে। যোৱা বছৰ ল'ৰাই চাকৰি পালে, ল'ৰাৰ কাৰণে হেৰি দিছিলোঁ বা ল'ৰাৰ অপায় মঙলখিনি দূৰ কৰিবলৈ কৈছিলোঁ, তেখেতে কৰিলে। আৰু সৰু ছোৱালীজনী সন্তান নহৈছিলে, আজি 5-7 বছৰ আগত দিছিলোঁ। সেই সৰু ছোৱালীজনী এজনী ছোৱালী সন্তান জন্ম হ'ল এখেতৰ কৃপা। সেইটো কাৰণে মই এখেতক মই লাখুটি লৈ হ'লেও শৰীৰত এক বিন্দু তেজ থকালৈকে মই এখেতৰ ওচৰলৈ আশীষ বিচাৰি আহিম, এই মোৰ কামনা। তেখেতে মোক ভালে ৰাখিলেই হ'ল। আপুনি, মই জানো যে আপুনি সুন্দৰকৈ প্ৰাৰ্থনা হ'ব বা আমাৰ আপুনি নাম জনায়। একেভাগকে গাওঁ নেকি? দুৰ্গা নাৰায়ণী পতিত পাৱনীয়ে কৈলাশ কৰিলা বা হংসচক্র ধৰি ৰাধা ভগৱতী সমস্তে তোমাৰ দা। কৈলাশত আছিলা চামুণ্ডা গোসানীয়ে তোমাৰ নাম আছিলে সতী
স্বামীর ভাগ্নে দেখি প্রাণ পুতে জিলা এজন মত ফলা পার্বতী মেঘে যে নেগরে মহিষা অখুরে স্বর্গ খণ্ড খণ্ড করে রহ রহ রানী বুলন্ত গুফানি আয়ে মধুপান করে। সঁচাকৈ সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে শিৱসাগৰৰ এই ঐতিহাসিক দেৱীদলত। বাহ্যিকতাৰ পৰিৱৰ্তে ইয়াত সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশ, ইয়াত পৰম্পৰাগত ৰীতি নীতিৰে পূজা অৰ্চনা কৰা হয় এই ঐতিহাসিক দেৱীদলত। আৰু এগৰাকী ভক্ত, মাৰ ভক্ত আছে, আপুনি সামাজিক কাম কাজতো জড়িত আমি দেখি আহিছোঁ, কি ক'ব আজি এই মহাষ্টমী দিনটো? সমগ্ৰ অসমবাসী ৰাইজলৈ হাৱৰীয়া দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। দেৱী মাৰ আগমনে সমাজখনলৈ শান্তি সমৃদ্ধি সকলো অপায় অমংগল দূৰ কৰক, আমি তাৰে কামনা কৰিছোঁ। সমাজখনলৈ শান্তি সমৃদ্ধি কঢ়িয়াই আনক, সমাজখনৰ ভাতৃত্ববোধ শক্তিশালী হওক, তাকে আমি কামনা কৰিছোঁ। আৰু মা দুৰ্গতিনাখিনি মায়ে সমাজখনৰ শান্তি সমৃদ্ধি আনিব বুলি আমি কামনা কৰিছোঁ। শান্তি সম্প্ৰীতি কামনাৰে আজি এইধৰণেই চাকি বন্তি প্ৰজ্বলন কৰিছেহি ঐতিহাসিক দেৱীদলত, মাৰ আশীষ লৈছেহি। মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ, শিৱসাগৰৰ এই ঐতিহাসিক দেৱীদলৰ পৰিৱেশ দেখুৱাইছোঁ। 1700 শতিকাতে স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে এই দেৱীদল। আৰু এই দেৱীদলত এইবাৰ 291 সংখ্যক দুৰ্গা পূজা ইয়াত উদযাপন কৰা হৈছে। আৰু প্ৰতি বছৰে এনেদৰেই অগণন ভক্তৰ সমাৱেশ হয়, এই বছৰো ব্যতিক্ৰম নাই। যদিও প্ৰতিকূল বতৰ, বৰষুণ, কিন্তু তাৰ সেই বৰষুণ নেওচি এনেধৰণেই আচলতে হাতে হাতে শৰাই লৈ মাৰ আশীষ ল'বলৈ আগবাঢ়ি আহিছে ভক্তগণ ৰাইজ। মই জানিব বিচাৰিম বাইদেউ, শুভেচ্ছা জনাইছোঁ। আজি মহাষ্টমীৰ দিনাখন আমি দেৱী মাৰ ওচৰত সেৱা জনাবলৈ আহিছোঁ। হয়, সেয়া দেখুৱালোঁ, আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যে আজি মহাষ্টমী। আৰু এই মহাষ্টমী দিনটোত শিৱসাগৰৰ ঐতিহাসিক দেৱীদলত পুৱাৰে পৰা অগণন ভক্তৰ সমাৱেশ হৈছে।